नमस्कार मैं ऋतुराज टाइम एटर दर्शक सकलर बाबे ए मुहूर्त लैसो एटा ब्रेकिंग न्यूज दुखन कोई गाड़ीर मुखामुखी संघर्ष एखन आरक्षीर वाहन आनखन ब्रयलार मुर्गी कढ़ुआ वाहन और तार पाछते थिताते निहत हल आरक्षीर वाहनखनर गाड़ी चालक गराकी और तार समान्तरालकै केबागराकीओ आरक्षीर अवस्था संकटजनक এই গুরুত্বপূর্ণ খবর জানাইছো টাইম ইটৰ দৰ্শকক। ধুবুৰীত এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। বগৰীবাৰীৰ সতাগুৰিত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল। আৰক্ষীৰ বাহন আৰু ব্ৰয়লাৰ মুৰ্গীৰ বাহনৰ মাজত ভয়ানক সংঘৰ্ষ। মুখামুখি সংঘৰ্ষৰ ফলত এজন লোকৰ থিতাতে মৃত্যু। থিতাতে নিহত হ'ল আৰক্ষীৰ গাড়ী চালক বিজু বৰ্মন। নিখাৰভাগৰ কেতবোৰ দৃশ্যাংশ আহি পৰিব টাইম ইটৰ দৰ্শকসকলক। সেই দৃশ্যাংশ দেখুৱাম। তিনিজন আৰক্ষীৰ অৱস্থা সংকটজনক বুলি ইতিমধ্যেই জানিব পৰা গৈছে। ধুবুৰীৰ বগৰীবাৰীৰ ছটাবাৰীত এই ঘটনা সংঘটিত হৈছে। জি এম চি এইচলৈ ইতিমধ্যেই লৈ অহা হৈছে তিনিজন আহত আৰক্ষী। বিজু বৰ্মনৰ ঘৰ কোকৰাঝাৰৰ বগৰীবাৰীত বুলি ইতিমধ্যেই জানিব পৰা গৈছে। এই গুরুত্বপূর্ণ খবর জানাইছো টাইম ইটৰ দর্শক, কেন শেহতীয়াকৈ দেখিলে পোৱা গৈছে বিভিন্ন পথ দুর্ঘটনার দরে ঘটনা সংঘটিত হৈ আছে। আৰু নিখাৰ ভাগত সংঘটিত হোৱা এই ভয়ংকর পথ দুর্ঘটনা তিনিগৰাকীকৈ আৰক্ষী গুরুতরভাবে আহত হৈছে। গুরুতরভাবে আহত তিনিগৰাকীকৈ আৰক্ষী ইতিমধ্যে জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে। সন্মুখৰ পৰা আহি আছিল এখন ব্ৰয়লাৰ মুৰ্গী কঢ়িওৱা বাহন। ব্ৰয়লাৰ মুৰ্গী কঢ়িওৱা বাহনখনৰ সন্মুখৰ দিশৰ পৰা আহিছিল দ্ৰুতগতিৰে এখন আৰক্ষীৰ বাহন। আৰক্ষীৰ বাহনখনত চালক হিচাপে আছিল বিজু বৰ্মন। টাইম ইটৰ বাওঁফালে স্ক্ৰীণত এই মুহূৰ্তত আমি এখন স্থিৰ চিত্ৰ দেখুৱাইছোঁ। এই স্থিৰ চিত্ৰত থকা ব্যক্তিগৰাকীৰ নাম হৈছে বিজু বৰ্মন। বিজু বৰ্মন নামৰ এগৰাকী গাড়ী চালক থিতাতে নিহত হৈছে আৰু তাৰ সমান্তৰালকৈ তিনিগৰাকীকৈ আৰক্ষীৰ জোৱান গুৰুতৰভাৱে আহতৰ খবৰ আহি পৰিছে আৰু সেইসকল আৰক্ষী জোৱানক ইতিমধ্যে জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে। নিশাৰ অন্ধকাৰৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হ'ল আৰু দ্ৰুতগতিত অহাৰ বাবে নিৰন্তৰ হেৰুৱাই মুখামুখি সংঘৰ্ষত লিপ্ত হ'বলগীয়া হ'ল। বগৰীবাৰীৰ চাতাগুৰিত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল আৰু যাৰ ফলশ্ৰুতিত আৰক্ষীৰ গাড়ী চালক বিজু বৰ্মন থিতাতে নিহত হ'বলগীয়া হ'ল। তিনিগৰাকীকৈ আৰক্ষী জোৱান গুৰুতৰভাৱে আহত হৈছে। তিনিগৰাকীকৈ আৰক্ষী জোৱানৰ নাম ইতিমধ্যে আহি পৰিছে। তিনিগৰাকী আৰক্ষী জোৱান ক্ৰমে গৌৰাং ঘোষ, বিকাশ হাছান আৰু তানিজুজ্জামান বুলি ইতিমধ্যেই জানিব পৰা গৈছে। তানিজুজ্জামান বুলি ইতিমধ্যেই শেহতীয়াকৈ খবৰ আহি পৰিছে আহত তিনিগৰাকীৰ নাম। ইতিমধ্যে আহত তিনিগৰাকীক উন্নত চিকিৎসাৰ বাবে জি এম চিলৈ প্ৰেৰণ কৰা হৈছে। ইতিমধ্যে চিকিৎসকৰ দল চিকিৎসা প্ৰদান কৰি আছে আহত আৰক্ষীকেইজন।